আগতে এনেকুৱা আছিল এমাহমান আগৰ পৰা এক্সাইটমেণ্ট লেভেল বেছি হৈ যাই থাকে দিনটো কেনেকৈ যায় এদিন কেনেকৈ যায় হিচাপ কৰি থাকোঁ হোলী কেতিয়া আহিব দেৱালী কেতিয়া আহিব এতিয়া মানে টকা পইচা সকলোৰে আছে কিন্তু এটা বস্তু নাই ফ্ৰেণ্ড চাৰ্কুল নাই চবে কামে কামে বিজি যে নহওক মোৰ ফালৰ পৰা হেপ্পী হোলী হোলী কি হয় নাজানো এনজয় হয় নে নহয় নাজানো আগৰ দৰেতো এক্সাইটমেণ্ট লেভেলটো একদমেই নাই কোনো ল'ৰা ছোৱালীয়ে কামত মানে নথকাকৈ নাই সকলোৱে কামত বিজি কোনোবাই চাকৰিয়ে পালে কোনোবাই পঢ়া শুনাত বিজি কোনোবাই কামত সোমাইছে ঠিক তেনেদৰে সকলোৱে বিজি কামে কামে তথাপিও আজি যিহেতু হোলী অলপমানতো হ'বই আৰু অসমখন এনেকুৱা এটা জেগা কিছুমান জেগাত হোলী হ'লে মানে কিছুমান মানুহে নতুন নতুন কাপোৰ পিন্ধে দামী দামী কাপোৰ কিনে হা বছ কিন্তু আমাৰ ইয়াতে যিমান পুৰণা কাপোৰ আছে সেইবোৰ ওলাওঁ মই ওলাই লৈছোঁ এযোৰ এতিয়া আমি হোলী খেলিব যাম হোলী চলি আকৌ কিনা নাই জাষ্ট ওলাই আহিছোঁ দোকানত আছেনে চাম যদি আছে আগতে দোকান বহুত আছিল এতিয়া দোকানো নাই যদি আছে কিনিম যদি নাই নিকিনো হোলী এক পেকেট কিনিছোঁ কিন্তু এইখিনিতে মই গৰুকেইটা দেখাৰ পিছত এটা কথা কৈ দিওঁ এইবোৰ যে জীৱ জন্তু আছে কুকুৰ মেকুৰী গৰু ছাগলী ইহঁতক যেনেকৈ তেনেকৈ হোলী লগাই মানে কষ্ট নিদিব মই মানে ৰাতিপুৱা অলপ দেৰিকৈ উঠি বাহিৰত গ'লোঁ ভাবিছোঁ অলপ হোলী খেলিম এতিয়ালৈকে মোৰ গালত অলপ ফাকুৱাও নালাগিল মানে ৰং নালাগিল হোলী খেলা মানুহ একেবাৰে নাই এতিয়া বাহিৰৰ পৰা ভিতৰত আহিছোঁ অলপমান ৰেষ্ট লওঁ ইণ্ডিয়া আৰু ইংলেণ্ডৰ খেলা চলিছে ইংলেণ্ড ডেইলি টছত জয় হৈ আছে ইণ্ডিয়াৰ ইমান বেয়া দিন চলিছে টছত জিকিবই পৰা নাই ক্ৰিকেট যিহেতু মোৰ প্ৰিয় ক্ৰিকেট খেলিও ভাল পাওঁ ক্ৰিকেট চাইও ভাল পাওঁ গতিকে এতিয়া অলপ ৰেষ্ট ল'ম খেলা চাম ভিডিঅ'টো অহাকালিৰ পৰা আকৌ আৰম্ভ হ'ব অহাকালি হোলী খেলিম হোলী বহুত বেছি ভালকৈ এনজয় কৰিম অহাকালি আজি যিহেতু নহ'ল অহাকালি কৰাটো 100% ফিক্স চাই থাকক ভিডিঅ'টো কাটি নিদিব ৰাতিপুৱা উঠিছোঁ কাপোৰ পিন্ধাই না পিছফালে হোলী লগাই ফুট মানে আজি ভিডিঅ' কণ্টিনিউ হ'ব হোলী খেলিম যিহেতু ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট হৈছে ষ্টাৰ্ট হৈ গৈছে আৰু ষ্টাৰ্ট আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা ওই আমাক আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা ওই আমাক আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা আমি হোলী খেলাম আৰু বেলেগ কিবা দি হেপ্পী হোলী অৰিজিনেল কালাৰ কৰি আছে এইটো এনে দেখে কাবাৰ কইলা বাবা কইলা বাবা কইলা বাবা কইলা বাবা কইলা বাবার সঙ্গে আমি রং খেলা খেলবো কইলা বাবার সঙ্গে আমি রং খেলা খেলবো ওই আমার আনন্দ দিয়া হে কইলা বাবা আনন্দ Happy Holi, Happy Holi. দিয়া হে কইলা বাবা ওই আমার আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা এ জাবানে দু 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 জাবানে খটখটি পুঠি ও খটখটি পুঠি ওকে তো গরম পানি দি গরম পানি দি আরে খস খস কে রান নারী যাও কাসারি আরে খস খস কে রান নারী যাও কাসারি বাকী যিমানেই এনজয় নকৰক আমাৰ গাঁৱৰ দৰে হোলী কোনোৱে এনজয় কৰিব নোৱাৰে 3 বছৰমান হৈছে 3 বছৰমান পুৰণি কাপোৰ পিন্ধিছোঁ মানে কিছুমানে কি কৰে নতুন কাপোৰ ইউজ কৰে হোলীৰ দিনা আমি হাত পুৰণি যিবোৰ ছিঙিব হৈছে পেলাব হৈছে সেইবোৰ ইউজ কৰোঁ আৰু হোলী খেলোঁ আরে কাসারি রে টাকা আনি বয় হাত দিলা আরে কাসারি রে টাকা আনি বয় হাত দিলা আঞ্জা বয়া হলি বাবা মাথা ঢালি দিলা আরে আঞ্জা বয়া হলি বাবা মাথা ঢালি দিলা কেকো খটখটি পুটি কেকো গরম পানি খাতে দে থেংক ইউ খসকে রান নারী যাও কাসারি খসকে রান নারী
আরে কাছারি রে কাহানি অবস্থা এরা হাতুর দিলা मैं हूँ, বয়া ये हमारा হলি friend है, हम মাথা एक साथ চালি होली দিলা खेलेंगे। কটকটি টুটি কেঁকো গরম পানি দি খসখস কে রান নারী যাওঁ কাছ হে মোক মানুহজনে নাপায় দাঁত মোক গোটেই সোমাই দিছে ঘৰত আহিছোঁ এইকাৰণে মানে বেটাৰী চাৰ্জ নাছিল চাৰ্জটো লগালোঁ এতিয়া আকৌ যাম ৰেইন ডেন্স হ'ব ৰেইন ডেন্স হয়নে ৰেইন ডেন্স হয়নে নহয় নাজানো কিন্তু ডান্স হ'ব বক্স চক্স ৰেডি আমি এতিয়া ডান্স কৰিম লেটছ ডান্স আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা ওই আমাক আনন্দ দিয়া হে কইলা বাবা মই ঘৰৰ পৰা আহিলোঁ চবেই ডান্স কৰি আছে মই ভাবিছোঁ এইবাৰ পানী যিহেতু ডান্স হ'ব ৰেইন ডেন্স সেইকাৰণে পানী অলপ লৈ লওঁ একদম লেতেৰা পানী মাৰি দিম বাবা আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা ওই আমাক আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা কইলা বাবা কইলা বাবা কইলা বাবা কইলা বাবা কইলা বাবার সঙ্গে আমি রং খেলা খেলবো কইলা বাবার সঙ্গে আমি রং খেলা খেলবো ওই আমাক আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা ওই আমাক আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা এ জাবানে দু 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 কেঁকো খটখটি পুঠি কেঁকো খটখটি পুঠি ও কেঁকো গরম পানি দি কেঁকো গরম পানি দি ওয়ারে খসখস কে রান নারী যাওঁ কাছারি আরে খসখস কে রান নারী যাওঁ কাছারি ওয়ারে কাছারি রে টাকা আনি বয়ের হাতত দিলা আরে কাছারি রে টাকা আনি বয়ের হাতত দিলা আঞ্জা বয়া হলি বাপা মাথা ঢালি দিলা আরে আঞ্জা বয়া হলি বাপা মাথা ঢালি দিলা কেঁকো খটখটি টুটি কেঁকো গরম পানি দি কেঁকো খটখটি টুটি কেঁকো গরম পানি দি খসখস কে রান নারী যাওঁ কাছারি খসখস কে রান নারী যাওঁ কাছারি আরে কাছারি রে বাপরে বাপ কাকানি এরা হাতুক দিলা আমাৰ লাইফত ফাৰ্ষ্ট এনেকুৱা মানে এক্সপিৰিয়েঞ্চ আৰু মোৰ মেমৰি এইটো থাকি যাব লাইফ টাইমৰ কাৰণে সেইকাৰণে ভিডিঅ'টো আপলোড কৰিম কেনে লাগিছে এক্সপিৰিয়েঞ্চ বম একদম লাইফৰ ফাৰ্ষ্ট না ভাববে নৰা এনেকুৱা লাইফৰ ফাৰ্ষ্ট না চবৰে কাৰণে ফাৰ্ষ্ট চবৰে ফাৰ্ষ্ট আৰু আমাৰো ফাৰ্ষ্ট মোৰো ফাৰ্ষ্ট চবৰে ফাৰ্ষ্ট ভিডিঅ'টো শেষ কৰোঁ আমি এতিয়া ফ্ৰেছ হ'ম সেইকাৰণে আৰু ভিডিঅ' দেখাই নাথাকোঁ বহুত দীঘল হৈছে বহুত এনজয় কৰিছোঁ জাষ্ট লাইফটো এনজয় কৰ আৰু সকলোৱে বেলেগকো এনজয় কৰি দেখাই দিয়ে সেইটোৱে ভাবোঁ আজিলৈ মানে ভাই